নিপুণ ভাৰত অভিযান সংকল্প আহক আমি সকলোৱে মিলি প্ৰত্যেক শিশুৱে বুনিয়াদী দক্ষতা আহৰণ কৰিব পৰাকৈ অনুকূল পৰিৱেশ গঢ়ি তুলিবলৈ সংকল্প লওঁ আহক আমি সংকল্প লওঁ বিদ্যালয়খন এনে এখন ঠাইলৈ ৰূপান্তৰ কৰিবলৈ য'ত শিক্ষণ আনন্দপূৰ্ণ আৰু অভিজ্ঞতা ভিত্তিক হয় য'ত শিশুৱে নিজৰ ভাষা মুক্তভাৱে ব্যৱহাৰ কৰিব পাৰে মুক্তভাৱে প্ৰশ্ন কৰিব পাৰে মুক্তভাৱে খেলিব পাৰে আৰু য'ত প্ৰতিগৰাকী শিশুৰ প্ৰতি সন্মান প্ৰদৰ্শন কৰা হয় আহক ঘৰ আৰু বিদ্যালয়খন এনে এখন ঠাইলৈ ৰূপান্তৰ কৰোঁ য'ত শিশুৱে বোধ সহকাৰে পঢ়িব পাৰে উদ্দেশ্য সহকাৰে লিখিব পাৰে আৰু সংখ্যা জ্ঞান লাভ কৰিব পাৰে যিসমূহ তেওঁলোকে নিজৰ জীৱনত প্ৰয়োগ কৰিব আৰু তেওঁলোকৰ জীৱনজোৰা শিক্ষণ কৌশলৰ বিকাশ হ'ব আহক আমি প্ৰয়াস কৰোঁ যাতে ভাৰতৰ প্ৰত্যেক শিশুৱে আনন্দদায়ক আৰু অৰ্থপূৰ্ণ শিক্ষা লাভ কৰে আৰু প্ৰত্যেক শিশুৱে নিপুণ হ'ব পাৰে জয় হিন্দ